নিজকে বহুত ওপৰৰ মাল বুলি ভবা এই হৈছে অসমৰ এটা বিশেষ পদত থকা মন্ত্ৰী পীয়ূষ হাজৰিকা। বৰ্তমান সময়ত পীয়ূষ হাজৰিকা অতিকৈ ভাইৰেল হৈ পৰিছে। কেইদিনমান আগতে তেখেতৰ পত্নী আইমী বৰুৱাও ভাইৰেল হৈ গৈছিল। ছ'চিয়েল মিডিয়াত চৰ্চা লাভ কৰিছিল আইমী বৰুৱাই। বিশেষকৈ আইমী বৰুৱাই এখন জনসভাত কা সম্পৰ্কত কৰা এক বিশেষ মন্তব্যৰ বাবে আইমী বৰুৱা চৰ্চাত আছিল। আইমী বৰুৱাৰ পিছতেই চৰ্চাত আছে আইমীৰ স্বামী তথা অসমৰ বিজেপিৰ এজন দায়িত্বশীল মন্ত্ৰী পীয়ূষ হাজৰিকা। পীয়ূষ হাজৰিকাই প্ৰতিদিন তেওঁৰ সাংবাদিক নজৰুল ইছলামক এটা বিশেষ ফোন কৰিছিল, যিটো ফোনত নজৰুল ইছলামক ভয় ভাবুকি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছিল। আৰু নিজকে পীয়ূষ হাজৰিকাই সাংবাদিকজনক কৈছিল যে পীয়ূষ হাজৰিকা হেনো ওপৰৰ মাল। আহকচোন পীয়ূষ হাজৰিকাই আমাৰ প্ৰতিদিন তেওঁৰ সাংবাদিক নজৰুল ইছলামক কি কি কৈছিল সম্পূৰ্ণ অডিঅ' ক্লিপটো আপোনালোকক শুনাব বিচাৰিছোঁ। নজৰুল দাদা ভালে দিয়ক। ঘৰুৱা ষড়যন্ত্ৰ ডাঙৰকে কৰিছিলা, নোৱাৰিলা। কোনটো দাদা? আইমী নিউজটো কোনে কৰিছিলে? মইতো কৰা নাই। এইটো আপোনাৰ প্ৰতিষ্ঠানত কোনে দিছিলে ভিডিঅ'টো? এইটো আপোনাৰতো প্ৰথম হেৰিয়ে বজাইছে, কোনোবা আপোনাৰ কিবা এটা পৰ্টেলে বজাইছিলে ক'ৰবাত ফাৰ্ষ্ট। কোনে তাৰ ৰেকৰ্ডিংটো কোনে কৰিছে? ৰেকৰ্ডিংটো মই যোৱাই নাই তালৈকে। মানে তুলসীয়ে কৰি তোমালোকক দিছিলে? তুলসীয়ে? নাই নাই, মোক দিয়া নাই দাদা, মোক দিয়া নাই, মোক দিয়া নাই। সেইটো আপোনাৰ তোমাৰ প্ৰতিদিনে মোৰ পৰা বচাব নোৱাৰে। আপোনাৰ হেৰি বাতৰিটো কোনোবাই হেৰি কৰিছে, ভিডিঅ'টো তাতে অফিচত দিছে। আমি পিছত কৈ দিবা। হয় হয়, তুলসীক কৈ দিবা। হয় দাদা, তোমাক আৰু তুলসীক প্ৰতিদিনে মোৰ পৰা বচাব নোৱাৰে। কি পৰ্যায়লৈ তোমালোকৰ লগত যাম চাবা? নহয় দাদা, হেৰি নহয়, আপুনি ভুল কিয় বুজি আছে? নজৰুল মোক দাদা মোৰ লগত নকৰিবা দাদা, শুনক, আপুনি কিয় ভুল বুজি আছে? দাদা আপুনি এইটো বহুত ডাঙৰ ভুল, তুলসীকো কৈ দিবা, তোমাক আৰু তোমাক আৰু তুলসীক মই শিকাই দিম। নহয় আপুনি অফিচত সোধক দাদা, আপুনি মোক ইলেকশ্যন শেষ নহয়, মই আজি কৈ আছো, মই তোমালোকক শিকাই দিম কি বস্তু হয়। দাদা আপুনি কিয় ভুল ভুল মই সেইখন মিটিঙত যোৱা নাই দাদা, বুজিবলৈ ইমান ইজি নহয় বাবা, মই বহুত ওপৰৰ মাল। আপুনি কি ভাবি কৈছে মই ধৰিব পৰা নাই। আৰু মই হেৰি কবা তুলসীক কৈ দিয়া এতিয়া সাৱধান হৈ যাবলৈ। মোক কৰিলেও মই কষ্ট নাপালো হয়, আইমীক কৰাৰ কাৰণে মই যিটো কষ্ট পাই আছো নহয় দাদা। আপুনি শুনক, আপোনাক তুমি তুলসীক কৈ দিবা। মই তাত যোৱাই নাই দাদা, মিটিংখনলৈ মই যোৱা নাই। আৰু তুলসীয়ে মোক দিয়া নাই। আপুনি সোধক তুলসীক, এতিয়া ফোন মাৰক। আপুনি আপুনি বিশ্বাস কৰক, আপুনি এডিট কৰি সেইটোতো আমাৰ লগত লোকে হেৰিটো আছে, বেংগলী সম্প্ৰদায় মানুহখিনি কৈ আছিলে। নহয় আপুনি এটা বস্তু শুনক দাদা, মই এডিট কৰি বঙালী কেইটা লিখি পেলাই অসমীয়া কৰি দিলা। কোনটো কোনটো মানে এইটো ভিডিঅ' শুনক দাদা, আপোনাক মই যিখিনি কৈ আছো আপুনি মোৰ কথাটো বিশ্বাস কৰক। যি যি নিউজ কৰিছা তোমাৰ মই ঠেং মাগি দিম দাদা। আপুনি কিয় ভুল বুজাইছে মই ধৰিব পৰা নাই। আপুনি যিটো কৰিছে দাদা, আপুনি তেনেকুৱা কিয় লৈ আছে মই ধৰিব পৰা নাই। আপুনি আপোনাক মই সন্মান কৰো দাদা, তুমি যিটো ৰাজনীতি কৰিছা এইকেইদিনত। আৰে দাদা আপুনি কি কিয় প্ৰভ দিয়ক দাদা, প্ৰভ তুমি যিটো ৰাজনীতি কৰি আছা, যিটো নিউজ কৰি আছা, আইমীক যিটো কষ্ট দিছা। নহয় সেইটো মই কৰা নাই, আপোনাক মই ক্লিয়াৰ কাট কৈছো, এইটো অফিচিয়েল কৰ কৈছো না, ৰেকৰ্ডিং কৰিবলৈ মই এখিনি কৈ আছো দাদা। মই কিয় ৰেকৰ্ডিং কৰিম আপোনাক শুনক, ৰেকৰ্ডিং কৰি বজালে মই শক্তিশালী হম অসম। নহয় নহয় দাদা, মই ৰেকৰ্ডিং কৰা প্ৰশ্ন নাই। নজৰুল ইছলামে যদি ৰেকৰ্ডিং কৰি বজায় মই অসমত শক্তিশালী হম। দাদা শুনক দাদা, আপুনি কিয় ভুল বুজিছে মই ধৰিব পৰা নাই আপোনাক। তোমালোকে কংগ্ৰেছৰ হেৰি খোৱা মই নহয়। শুনক দাদা, দাদা শুনক, আজমল পাৰ্টি মই নহয়, গতিকে মোক তোমালোকে কি কৰিব চেষ্টা কৰিছিলা মই দেখি আছো দাদা। কি কবা ৰেকৰ্ডিং কৰি আছে নাই, ৰেকৰ্ডিং কৰি আছে নাই? নাই দাদা, কৰা কিয় কৰিম, ৰেকৰ্ডিং কৰিবলৈ কৈছো মই তোমাক। শুনক আপোনাক মই কৈ আছো, শক্তিশালী হম দাদা। আপোনাক মই কৈ আছো, আপুনি অফিচত সোধক যে ভিডিঅ'টো কৰে। মিছাকে মিছাকে এজনী বোৱাৰী মানুহক ছোৱালী মানুহক যিটো কষ্ট দিছা, মই যোৱাই নাই তালৈকে। আপোনাৰ সেইখন মিটিঙত তুলসীকো কৈ দিবা মই জিনা হাৰাম কৰি দিম। আপুনি মোক কিয় কৈ আছে দাদা মই বুজি পোৱা নাই। আপোনাৰ তাত কোনে নিউজ ওলাইছে, তুমিয়ে ৰেছপনচিবিলিটি ল'ব লাগিব। আইমী বৰুৱাৰ প্ৰথমটো ফেচবুক লাইভ এটা হৈছে তাতে, প্ৰতিদিনত তুমিয়ে কৰি আছা, প্ৰতিদিনত তোমাক নোসোধাকে কৰিব নোৱাৰে। আপুনি বিশ্বাস কৰক কিমানটা বাতৰি কৈ থলো, মই তোমাক কৈ থলো মই কি পৰ্যায়লৈ যাম, তুমি তুলসী বৰুৱাটোকো কৈ দিবা। নহয় দাদা আপোনাক মই আকৌ কৈ আছো, ৰিপিট কৰিছো, শুনক, ফেচবুক লাইভ দিছিলে আপোনালোকৰ, মোক নিশিকাবা।
No, no, Facebook Live দিছিলে সব ভাষণটো আপুনি সোৱা নাই জানো মই তোমাক কৈছো হেৰি কৰিবলে অৰিজিনেলটো মোৰ লগত আছে নো ফেসবুক লাইভ কোনোবাই কৰিছিলে তাতে ফার্স্ট আপোনাৰ লগত দলিও ওয়ার্কারে তুলসি আৰু তুমি কৰিছা এটো আ দাদা আপোনাক মই তোমালোকে জুজিবলে মোৰত হাজুবা নো আপুনি অফিচত খুদক দাদা অফিচত কৰিবা তুলসিক কৰিবা মই তাক কৈছো বুলি তোমালোক দুইটাক মই ৰাস্তালৈ আনাইৰিম সন্মানীয় মন্ত্রী আর আপনার সন্মানীয় মন্ত্রী নহয় মই সন্মানীয় মন্ত্রী আপনি কিয় তেনেকে লৈছে তোমার নিউজৰ মই লাইন দেখি আছো গৰি আমাৰ সন্মানীয় মন্ত্রী আপনি মোক গোটেই কেটা বাতৰি চাব আপনি সন্মানীয় মন্ত্রী আপুনি প্রথমে তাতে সুধক যে ভিডিওটো কোনে দিলে তাতে তুমি তুলসী বুড়াটোক কৈ দিবা তুলসী বুড়া মই লোৱাই নাই নহয় ভিডিওটো আপোনাৰ তোমালোকক মোৰ মোৰ পৰা মোৰ মোৰ লগত যুঁজিবলৈ সাজু হোৱা এতিয়া মই যুঁজিম আপুনি অফিচত সুধক যে ভিডিওটো কত পালে হব মই কথা পাতিম পাছত তোমাৰ আপুনি অফিচ হব